গাইজ, ৱেলকাম আৰু ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আজি হৈছে দিৱালী আৰু আপোনালোক সকলোলৈকে দিৱালীৰ বহুত বহুত শুভেচ্ছা জনালোঁ। ভিডিঅ'টো বাৰু অলপমান দিয়া দেৰি হ'ব কাৰণ গোটেইকেইদিনৰ ভিডিঅ' একেলগে বনাই কিনি দিম, সেইকাৰণে ভিডিঅ'টো অকণমান লাহেকৈ দিম বাৰু। বাকী আমাৰ ইয়াৰ প্ৰিপেৰেশ্যন দেখাই দিছোঁ অলপমান, মানে আমাৰ ঘৰৰ চাকি জ্বলাবৰ কাৰণে ভাইটিয়ে এনেকৈ সন্মুখৰ পৰাই খুটি পুতি দিছে আৰু ওপৰত কলৰ ঠোঙা নে কি কয় দি দিছে যাতে চাকি গছ ৰখি থাকে। আৰু সন্মুখত দেখিছেনে, জপনাৰ সন্মুখত এটা কলপুলিও পুতি দিছে যাতে চাকি লগাব পাৰি। আৰু মই আহিছোঁ এতিয়া চিঠি খেলৰ টিকট বিকিবৰ কাৰণে, মানে আমি এখন খেল খেলাইছোঁ, মানে ইনষ্টেণ্ট আৰু কি ক'ম, পটককৈ মানে প্লেন হৈ গ'ল যে খেল খেলাম বুলি। আৰু সকলোৰে ঘৰৰ সন্মুখে মুখে কলপুলি এনেকৈ যোগাৰ যা যোগাৰ চলি গৈছে আৰু খুটি পুতি দিছে এনেকৈ চাকি লগাবৰ কাৰণে। বাকী আমি ওলাইছোঁ এতিয়া টিকট বিকিবৰ কাৰণে। শুভ দেৱালী বুলি কৈ দিয়ক, শুভ দেৱালী, দেৱালীৰ শুভেচ্ছা থাকিল থাকিল সকলোকে। আমি আহিছোঁ চিঠি খেলৰ টিকেট বিকিবৰ কাৰণে, ইনষ্টেণ্ট চিঠি খেল আমাৰ, কাইলৈ খেলাম আৰু আজি একদম পৰা বহিব নাই। আৰু আমাৰ ঘৰৰ পদ্মুখৰ পৰা অলপমান দেখাই দিছোঁ, এয়া কলপুলি পুতি এনেকৈ বাঁহৰ হলা ভৰাই দিছে যাতে ধুনীয়াকৈ চাকি গছ জ্বলাব পাৰোঁ। একদম পূৰা বহি লৈছোঁ ৰংগোলী বনাবৰ কাৰণে, মোৰ ওচৰত ৰংগোলী পাউডাৰটো নাছিলে, অনা নহ'ল, আৰু সেইকাৰণে মই এইফালে দেখিছেনে এক কাঁহি ফুল লৈ লৈছোঁ। আৰু এই ফুলখিনি দি কিনিয়ে মই আজি বনাম ৰংগোলী, আপোনালোকক দেখাম আৰু ফটো মাৰিম, ভিডিঅ' বনাম, তো সেইটো কাৰণে আৰু চাই থাকিব, আপোনালোকক দেখাই আছোঁ কেনেকৈ বনাই আছোঁ। ওচৰত আছে, দেখিছে আপোনালোকে এইফালে মোৰ ওচৰত আছে এখিনিমান ফুল, গোলাপ ফুল আছে, তাৰপিছতে জবাব ফুল আছে এইজোপা এইপাহ, আৰু লগতে এইটো হালধীয়া কালাৰ ফুলটো, নামটো কি নাজানো মই বৰ বিশেষ। তাৰপিছত এইফালে বগাও ফুল অলপমান আছে আৰু এইফালে শেৱালি ফুল দুপাহমান পালোঁ, সেইজোপাহো আনি লৈছোঁ। এতিয়া মই এইখিনি ৰংগোলী, এইখিনি দি মানে ৰংগোলী বনাম, লগতে এখন কেঁচিও লৈ লৈছোঁ, মানে ফুলবোৰ কাটি কাটি দিম সেইটো কাৰণে। আৰু এইফালে মই এইটো ৰংগোলী বনালোঁ, ফুল দি কিনি বনাইছোঁ, কেনেকুৱা হৈছে কমেণ্ট কৰি জনাব। অলপমান বনাবলৈ চেষ্টা কৰিছোঁ, আজিলৈকে মই তেনেকৈ ৰংগোলী বনাই পোৱা নাই বাৰু, তথাপিতো বোলো আজি অলপমান চেষ্টা কৰোঁ, সেইকাৰণে ভাবি কিনি বনালোঁ। আৰু এইফালে চাওক মোৰ ৰংগোলী কমপ্লিট হৈ গ'ল। এইখিনি চাকি হয় ধুই কিনি মই এনেকৈ উবিয়াই থৈছোঁ, আৰু এইফালে আইতাই খলিতাও বাতি থৈছে, এইখিনি এতিয়া মই ৰেডি কৰি ল'ম যিহেতু এতিয়া আন্ধাৰ হৈয়ে আহিছে অলপমানকৈ দেখিব পাৰিছে, গতিকে চাকি জ্বলাবই হ'ব। সেইকাৰণে এতিয়া মানে এইখিনি ৰেডি কৰিব লাগিব চাকিখিনি, আপোনালোকক দেখাম। আজি ভাবিছোঁ এটা টিক্স ব্যৱহাৰ কৰি, এটা টিক্সত মানে চাকিখিনি লগাওঁ ভাবিছোঁ, মানে কি হয় চবেই যে লগাই থাকে পানী চাকি, তো সেইকাৰণে এই চাকি গছৰ ভিতৰত মানে পানী দি অলপমান তেল দিব লাগে আৰু খলিতাডাল তেলত জুবিয়াই বনাব লাগে, তো তাকে ট্ৰাই কৰোঁ বলকচোন। কথামতেই কাম, পানী চাকি বনাম বুলি ভাবিছিলোঁ আৰু বনাইছিলোঁ দুই তিনি গছ, বেছি নাই বনোৱা বাৰু, দুই তিনি গছ বুলি বনাই চাওঁ আৰু জ্বলাইও চালোঁ কিমান দেৰিলৈ জ্বলিব, কিন্তু নাই, বেছি দেৰি নজ্বলিলে, মানে 10 মিনিটমানেই নজ্বলিলে, সেইকাৰণে তেনেকুৱা চাকি নবনাই, ডাইৰেক্ট মানে তেল দিয়া চাকিকে হলিতাত মানে আগৰ নৰ্মেল আমি যেনেকৈ জ্বলাওঁ তেনেকৈয়ে জ্বলালোঁ আৰু, মিঠাতেল দি তাতে হলিতা দি কিনি তেনেকৈ জ্বলাই দিলোঁ। বহুতখিনি চাকি বনাবলগীয়া হ'ল, বহুত সময় লাগি গ'ল কাৰণ একদম পূৰা ঘৰৰ চোতালৰ ওচৰৰ পৰা একদম ষ্টেপৰ পৰা ৰাস্তালৈকে দিব লাগিব নহয়, সেইকাৰণে প্ৰায় 60-70 গছমান চাকি লগাইছোঁ আৰু বাৰাণ্ডাটো দিবৰ কাৰণে লগাইছোঁ, ষ্টেপত দিবৰ কাৰণে, তাৰ বাকী ছাইডৰ ছানছেটত দিবৰ কাৰণে, মানে বহুতখিনি চাকি লগাব হ'ল, আৰু গোঁসাই ঘৰটো দিব লাগিব, প্লাছ পাকঘৰত
আৰু ৰাঙ্গলীৰ ভিতৰটো ৰাঙ্গলীটো লগাবৰ কাৰণে সেইকাৰণে মানে বহুতখিনি চাকি জ্বলাবলগীয়া হৈছিলে। আৰু সেইখিনি কৰি থাকোঁতে প্ৰায় মানে আন্ধাৰেই হৈ গ'ল, কমপ্লিট মানে আন্ধাৰেই হৈ গ'ল। আৰু এইখিনি লৰালৰিকৈ কৰি লৈ ময়ো ৰেডি হ'ব লাগিব দুখনমান ফটো উঠিবৰ কাৰণে। আজি বাৰু দিৱালীৰ তেনেকৈ মানুহৰ মানে কোনো ধৰণৰ খেল নাই, নহ'লে ইমান সময়ৰ পৰা আমি খেলতে বিজি হৈ যাওঁ, ঘৰত আহি ভালকৈ চাকি লগাব নাপাওঁৱেই। কিন্তু আজি কোনো ধৰণৰ খেল নাই, সেইকাৰণে মানে মই চাকিগছ ৰেডি কৰি ল'লোঁ। ভাইটিয়ে তাহে য'ত মানে দিব লাগে তাত দি গৈছে আৰু মই এনেকৈ তেল দি গৈছোঁ। বাকী এইফালে চাওক, এইটো হৈছে মোৰ ৰাঙ্গলী, ৰেডি হৈ গ'ল, চাকিও লগাই দিলোঁ। আৰু এইফালে খুৰী, মই, মা, আমি সকলোখিনি ৰেডি হৈছোঁ ৰাস্তালৈ যাবৰ কাৰণে। দুখনমান ফটো উঠিলোঁ, ফটোকেইখন বাৰু শেষত লগাই দিম। বাকী এইফালে আমাৰ ঘৰৰ সন্মুখৰ পৰা দেখাই দিছোঁ আপোনালোকক, সেইখিনিলৈকে চাকি লগাইছোঁ মই, বাকীখিনি খুৰীয়ালহঁতে লগাইছে। আৰু এই সন্মুখৰ ফালে এনেকৈ দি দিছোঁ। সকলোৰে ঘৰৰ মানে চৌপাশটো অকণমান দেখাই দিছোঁ কেনেকৈ কেনেকৈ লগাইছে চাকি। আমাৰ পিছে চুকটোত, আমাৰ মানে ৰাস্তাটোতহে বাৰু দেই। আৰু এতিয়া আমি আহিছোঁ ৰাস্তালৈ, অলপমান বোলো ওলাই যাওঁ। সকলোৰে ঘৰ একদম পূৰা ৰঙীন হৈ আছে, পোহৰ হৈ আছে আজিৰ। কিন্তু ৰাস্তাত যিটো মানে পোহৰ পাম বুলি ভাবিছিলোঁ সেইটো নাপালোঁ, কাৰণ আজি ইমান মানুহবিলাকে উদযাপন কৰা নাই দিৱালী। মেবি চাগে কাইলৈ কৰিব, অসমীয়া কেলেণ্ডাৰত যিহেতু কাইলৈ আছে সেইকাৰণে। এতিয়া আহিলোঁ ঘৰ, ঘৰলৈ আহিলোঁ, দেখিছেনে এইফালে ৰাকেশো আহিলে, সি আকৌ একগালমান বোম ফটকা লৈ আহিছিলে। তাৰপিছতে এতিয়া আমি বহি লৈ পিনি অলপমান ফটো দুখনমান উঠিলোঁ, বাকী চাহ খালোঁ, মিঠাই লৈ আহিছিলে যিহেতু দিৱালী হয়, গতিকে মিঠাইটো খাবই লাগিব, সেইকাৰণে অলপমান মিঠাই খালোঁ, চাহ খালোঁ। আৰু বাকী এতিয়া আমি সকলোখিনি বহি আছোঁ, মই পিছে ভাতো ৰেডি কৰি আছোঁ। আজি ভাতেই খাম, কাইলৈহে ৰুটি খাম, সেইকাৰণে আজি ভাতৰ কাৰণে এয়া মই বনাই আছোঁ ভিতৰত। এইফালে মাও বহি আছে, কেনেকৈ দেখিছেনে, কথা পাতি পাতি আমি সকলোখিনি বহি আছোঁ। আৰু ই আকৌ হেৰি ভাইটিপকৰ মোবাইলটোত কিবা ছেটিংছত কিবা প্ৰব্লেম হৈ আছে, সেইটোকে চাই আছে, মিলাই আছে। আৰু এইফালে এইখিনি বোম, এইখিনি বাৰু কমি আৰু আনিছিলে, কিন্তু এইখিনিহে এতিয়া পালোঁ, কাৰণ মই একেবাৰে শেষত সি যোৱাৰ পাছতে ভিডিঅ' কৰিছিলোঁ। বাকীখিনি ফুটাই মেলি শেষেই কৰিলে। আৰু এতিয়া ই ভাত পানী খাই বৈ যাবলৈ লৈছে, কাৰণ সময়ো বহুত হ'ল, 9টা বাজি গ'ল, সেইকাৰণে। হে গাইজ, আজি হৈছে দেৱালীৰ দ্বিতীয়টো দিন। কালি বৰ এটা মানে আমাৰ ইয়াতে ফূৰ্তি ফাৰ্তা ইমান হোৱা নাইকিয়া, নাজানো কিয়, মেবি চাগে আজি দেৱালী বুলি ভাবি, আজি মানে দেৱালীৰ কাৰণে চাগে আজি সকলোখিনি হ'ব। বাকী কালি একদম ৰাস্তালৈ ওলাই গৈছিলোঁ যদিও একদম পূৰা নিশাহা, কোনো মানে ধৰণৰ মানে মানুহবিলাক ওলাই অহা নাই দেৱালী চাবৰ কাৰণে। আনকালে যিমানখিনি মানে মানুহ ওলাই মেলি যায় সকলোখিনি, কিন্তু আজি ইমানখিনি মানে মানুহ, কালি মানে ইমানখিনি মানুহ দেখা নাপালোঁ। আৰু কালি মানে কোনো ধৰণৰ খেলো নাছিলে আমাৰ ইয়াত, তো মানে অকণমান চিঠি খেল টিটি খেল হ'লেহে অলপমান ভাল লাগে, হয় নাই বাৰু। কিন্তু কালি কোনো ধৰণৰ খেল নাছিল, আজি সকলোৱে খেলাম বুলি ভাবি আছে, গতিকে আজি কেইবাখনো খেল আছে। আমাৰ খেলখন পিছে আজি নেখেলাওঁ, কাইলৈহে খেলাম, কাৰণ আজি আমাৰ মানে কি হ'ল, কালি আমি যিহেতু খেলখন উলিয়াইছিলোঁ গতিকে লগালগ বিক্ৰী কৰিব নোৱাৰিলোঁ টিকট, কাইলৈ সেইকাৰণে খেলাম ভাবিছোঁ, সেয়া আপোনালোকক অলপমান দেখাম। বাকী আজি এতিয়া আবেলিয়ে হ'ল, চাকি জ্বলাবৰ কাৰণে মানে হ'বই আৰু। মই ওলাইছোঁ দোকানলৈ যাবৰ কাৰণে, ঠিক আছে, পইচা চইচা লৈ দোকানলৈ যাবৰ কাৰণে ওলাইছোঁ। আৰু ঘৰত মই সকলোখিনি চাকি চব মানে ঠিক ঠাক কৰি দিলোঁ, আইতাই হলিতা বাতি দিলে, তো সেইখিনি মই মানে দি থৈছোঁ, সকলোখিনি মানে চাকিত মানে যোগাৰ কৰি থৈছোঁ, মাত্ৰ তেল দিলেই হৈছে। মায়ে ভাইটিয়ে জ্বলাব, কালি ভাইটিয়ে জ্বলালে চাকিবিলাক, মই চব গৈছোঁ ৰ, মই চব যোগাৰ কৰি দিলোঁ সেইটো কাৰণে। আৰু এতিয়া মোক মানে মাতি আছে বোম ফুটাবৰ কাৰণে, কিন্তু মোৰ বহুত বেছি ভয় লাগে সেইটো বস্তুলৈ, ফটকা ফুটাওঁ কিন্তু বোম নুফুটাওঁ। বাকী সেই আপোনালোকক দেখাম। গৈ লওঁ ৰ'ব, দেখাই আছে সকলোখিনি, আৰু খেলোঁ কাৰণে তিনিআলিত মানে যোগাৰ কৰিলে, তো সেয়াও আপোনালোকক দেখাম দেই। সৰু সৰু ল'ৰা ছোৱালীবিলাকে খেল খেলাইছিলে, চিটি খেল, বেছি ডাঙৰ নহয়, 3-4 বছৰীয়া ল'ৰাবিলাকে, আৰু সেইকাৰণে একদম তিনিআলিতে বস্তুখিনি উলিয়াই লৈছে। সৰু সৰু বস্তু খেলাইছিলে কাৰণ সিহঁতনো ক'ত বিকিবগৈ, অকল আমাৰ চুকটোতে বিকিছে।
আমাৰ গাঁওখনতে বিকিছে, সেই তেনেকৈ মানে সেইকাৰণে বেছি মানুহো যিহেতু নাই, গতিকে সৰু সৰু বস্তু সৰু সৰু ল'ৰাবিলাকে খেলাইছে, আজি সেইখিনি সেইখন খেলেই হ'ব। বাকী এতিয়া আমি মানে সকলোখিনি আহি গৈছোঁ খেল খেলাবৰ কাৰণে, মানে মানুহবোৰ তেনেকৈ গোট খোৱা নাই, মাতিবগৈ লাগিব চবকে। আৰু এতিয়া মই আহিছোঁ মাক মাতিবৰ কাৰণে খেল চাবৰ বাবে, আৰু এইফালে মানুহখিনি প্ৰায় এজন এজনকৈ গোটেইখিনি মানুহ গোট খাইছে। বেছি মানুহ নাই বাৰু আমাৰ চকটোত দেই, বহুত কম মানুহ আছে, আৰু কিছুমান মানুহ বাৰু অহাই নাইকিয়া। গতিকে ফাৰ্ষ্টত একদম পূৰা আমাৰ সৰুৰ পৰা যাব, আৰু আমাৰ থলুকৰ মানে খুৰী ল'ৰাটোৰ খেলখন এতিয়া ষ্টাৰ্ট হ'ব, সেইকাৰণে এতিয়া চাবলৈ আহিছে। গতিকে আপোনালোকে অকণমান চাওকচোন আমাৰ ইয়াৰ ইয়াতো কেনেকৈ কেনেকৈ মানে খেল খেলোৱা হয় সেইখিনি চাই থাকক। লিখি যাওক খুৰী, এখন এখনকে তিনিখন খেল হ'ল, কিন্তু এখনতো একো নাপালোঁ, সেইকাৰণে ঘৰলৈ গুচি আহিলোঁ। আৰু ঘৰলৈ আহি দেখিছেনে কালিৰ চাকিবিলাক যে আছিলে, সেইখিনি মই ধুই মেলি ধুনীয়াকৈ তেল আৰু শলিতা দি থৈ গৈছিলোঁ। এতিয়া সেইখিনি ভাইটিয়ে নি তাতে দিবগৈ, আৰু মায়ে ভাইটিয়ে কি কৰি আছে চাওক, নহৰু ফটকাটো যে এনেকৈ দলিয়াই দিব লাগে সেইটোকে ফুটাই আছে, কাৰণ বেলেগ একো মায়ে ফুটাব নাজানে, সেইকাৰণে মাক এগালমান তেনেকৈ আনি দিছোঁ, তেনেকৈয়ে ফুটাই আছে। আৰু ভাইটিও লগতে এতিয়া সহযোগ কৰি দিছে, আৰু মই এতিয়া এইফালে গোঁসাই ঘৰত বহি লৈ চাকি ৰেডি কৰি আছোঁ, তেল দি দিলোঁ। এতিয়া ভাইটিয়ে এগছ এগছকৈ সকলোখিনি জ্বলাব, কাৰণ এতিয়া মই যাম অলপমান ওলাই, সেইকাৰণে। আৰু আমাৰ টিকেট বিকিবলৈ আছে নহয়, মেইন মানে কাম হৈছে আমাৰ সেইটো টিকট বিকাটো, গতিকে টিকট বিকিবলৈ যাম, সেইকাৰণে সোনকালে পটাপট মানে মই কামখিনি কৰি লৈছোঁ। আৰু এইফালে আমাৰ আজিও চাকি দিলে, আজি বাৰান্দাত ইমান দিয়া নাই, কম চাকি জ্বলাইছোঁ। বাকী এইফালে চাৰিওফালে মানে খুঁটিবিলাকত ভাইটিয়ে চাকি দি দিলে, মই জ্বলাই দিলোঁ সোনকালে, আৰু তুলসী তলতো দিব লগা আছিলে সেয়াও দিলোঁ। বাকী আমাৰ পদূলি মুখৰ পৰা আপোনালোকক অলপমান দেখাই দিছে চাওক। এবাৰ পিছে মই টুনি চিট লগোৱা নাইকিয়া, টুনি লাইটবিলাক নাই লগোৱা, কাৰণ যোৱাবাৰ মানে এখিনিমান কিনিছিলোঁ, কিন্তু কি হ'ল বেছিদিন জ্বলিয়ে নাথাকিলে, বেয়াই হৈ গ'ল, মাত্ৰ অকল দেৱালীতে লগোৱা হ'ল, সেইকাৰণে বোলো এবাৰ নিকিনোঁ, অকল মিঠাতেলৰ চাকিকে জ্বলাম সেইবুলি ভাবিয়ে জ্বলালোঁ। এতিয়া টিকট বিকি সকলোখিনি কৰি ঘৰলৈ আহিলোঁ, অলপমান ফুৰিবলৈ গ'লোঁ। বাৰু বহুতখিনি টিকট বিক্ৰী কৰিব পাৰিলোঁ আজি, কাৰণ অলপমান মানে ওলাই গৈছিলোঁ নহয়, খেলো মাজে মাজে য'ত য'ত হৈ আছিলে তাতে মানুহবিলাকক অলপমান দিলোঁ। আৰু এতিয়া ঘৰলৈ আহি মায়ে লগাইছে ফুলজাৰি, মা পিছে ওলাই নগ'ল দেই, অকণমান ৰাস্তালৈকে গ'ল, বাকী ক'তো ওলাই নগ'ল, বেয়া হৈ আছিলে হেনো বোলে, আজি হাজি কাচি থকা নাই, কালি পিছে হাজি কাচি আছিলে। বাকী এইফালে মায়ে লগাইছে ফুলজাৰি, চাওকচোন যদি নিবি ৰ শুকান পাত থাকিব, সূতাতে য'তে ত'তে পৰিব, খেলাম নবৌ।
ৰাতিলে আমি ৰুটি বনালোঁ, মায়ে বনালে ৰুটি আৰু মটৰ ঘুগুনি, লগতে চিকেন আছিলে, চিকেন গ্ৰেভি। মাহঁতে যিহেতু চিকেন নাখায়, সিহঁতৰ মা আৰু আইতাৰ কাৰণে মটৰ ঘুগুনি বনাইছিলোঁ আৰু আমি লগতে খাইছোঁ। বাকী ভাইটি আৰু মোৰ কাৰণে চিকেন লৈ আহিছিলোঁ সেয়া। আৰু এইফালে মা আৰু ভাইটিয়ে খাবলৈ বহিলে, আইতা পিছে অহা নাই, আইতা শুই আছে, জগাইছোঁ, আহিছে খাবৰ কাৰণে। বাকী ময়ো এতিয়া বহি লৈ পিনি বহি লৈছোঁ খাবৰ কাৰণে, গতিকে খাই বৈ লওঁ। তাৰপিছত আপোনালোকক একেবাৰে কাইলৈ লগ পাম, মানে কাইলৈ মানে কি, আমাৰ যিহেতু খেলখন থাকি গৈছে ন, সেই খেলখন দেখাম, কোনে কি কি পাইছে সেয়া অলপমান দেখাবলৈ মানে যত্ন কৰিম। আৰু এতিয়া মই মোৰ ভাগৰ মানে ৰুটিখিনি খাই লওঁ পটাপট, নহ'লে বহুত দেৰি হৈ যাব। আৰু চিকেন ঠাণ্ডা হৈ গ'লে মানে খাই ভাল নালাগে, সেইকাৰণে গৰমে গৰমে অলপমান খাই লওঁ। ঠিক আছে, আপোনালোকক লগ পাই আছোঁ কাইলৈ। আৰু আমাৰ খেলখন যিহেতু থাকি গৈছিলে, পিছত খেলাম বুলি কৈছিলোঁ মানে দেৱালীৰ পাছদিনাখন, সেইকাৰণে আজি যিহেতু খেলখন খেলাইছোঁ, গতিকে আপোনালোকক অলপমান দেখাই দিছোঁ, মানে ইয়াৰ লগতে লগ লগাই দিছোঁ এই ভিডিঅ' ক্লিপটো লৈ থৈছিলোঁ মই অলপমান। আৰু এইফালে আমাৰ খেলত প্ৰথম পুৰস্কাৰ আছিল ব্ৰইলাৰ, আৰু জানটোৱে দেখিছেনে, ব্ৰইলাৰটো মানে এৰিয়ে নিদিয়ে, তাক লগত লৈ যাবলৈ লাগে। আৰু বস্তুখিনি আনি থৈছোঁ ৰাস্তালৈ, যিহেতু আমাৰ ঘৰ ওচৰতে হয়, মেইন হাইৱে কাষতেই, সেইকাৰণে তাতে বহি লৈছোঁ ৰাস্তাত। ৰাস্তাৰে যোৱা মানুহবিলাকক, গাড়ীবিলাক যিবিলাকে গাড়ী ৰখাইছে তেওঁলোকক মানে টিকট দিছোঁ, সেইকাৰণে বস্তুখিনিতো আনি থ'লে ভালকৈ টিকেট বিকিব পাৰি ন, সেইকাৰণে আৰু বহুতখিনি মানুহ আমাৰ মানে ঘৰৰ ওচৰৰ প্ৰায়খিনি মানুহ ইয়াতে আহি গৈছে। খেলখন যিহেতু অকণমান দেৰি হ'ব, ঘৰত কামো থাকে, সেইকাৰণে কাম বন কৰিখিনি মানুহবিলাক আহিব। বাকী আমি আহি গৈছোঁ আৰু এইবিলাক ল'ৰাবিলাক আছে, সিহঁতকো এটা দুটা টিকেট বিকিব দিছোঁ। বাকী এইফালে আমাৰ খেল ষ্টাৰ্ট হৈ গৈছে আৰু চোৱাত আমি বিজি হৈ গৈছোঁ। বহুত আশা কৰিছিলোঁ ব্ৰইলাৰটো পাম বুলি, মানে গাঁৱতে থাকি যাওঁ বুলি, আমি মানে ভাবিছিলোঁ যে গাঁৱত পোৱা হ'লে আমি খানা খালোঁ হয়, কিন্তু নাই, ব্ৰইলাৰটো বেলেগে পালে, মানে বহুত দূৰ কৰি টিকট দিছিলোঁ ওচৰৰ ল'ৰাটাক, তো সিহে পালে ব্ৰইলাৰটো। আমাৰ ঘৰৰ পৰা অলপমান দূৰত হয়, একোখন গাঁৱৰে হয়, কিন্তু ওচৰ আমাৰ চুক নহয়। বাকী এনেকৈ আৰু খেলখন একো নাপালোঁ, মানে আমাৰ ভাগ্যত এবাৰ একেবাৰে বেয়া, বহুত টিকট ল'লোঁ কিন্তু এটা বস্তু নাপালোঁ, ইমানেই বেয়া ভাগ্য। উপায় নাই, নেক্সটবাৰ আকৌ ল'ম, ভাগ্য যদি ভাল থাকে নেক্সটবাৰ পাম। গতিকে দিৱালী বুলি আৰু ইয়াতে শেষ কৰিছোঁ ভিডিঅ'টো মই টিকট, কাৰণ এবছৰ দিৱালীত ইমানতে শেষ হৈ গ'ল আৰু। নেক্সট বছৰ আকৌ লগ পাম দিৱালীত, নতুন নতুন ভিডিঅ' বনাম, নতুন নতুন কণ্টেণ্ট লৈ, যিহেতু মই এতিয়া ব্লগিংটো নতুনকৈ ষ্টাৰ্ট কৰিছোঁ, গতিকে ইমান বেছি এক্সপিৰিয়েঞ্চ নাই ব্লগিং কৰা, সেইকাৰণে যেনেকৈ যিয়ে যেনেকৈ হওক মিলাই মেলি ভিডিঅ'টো দিবলৈ চেষ্টা কৰিছোঁ। লাহে লাহে যিহেতু যদি কৰি থাকোঁ তেতিয়াহ'লে ইতিহাসত আহি যাব, তেতিয়া ধুনীয়া কণ্টেণ্টৰ ভিডিঅ' আপোনালোকে চাবলৈ পাব। বাকী যদি ভিডিঅ'টো ভাল লাগে লাইক এটা কৰি দিব, আৰু যদি এনেকুৱা ভিডিঅ' চাব বিচাৰে বা মোৰ ভিডিঅ'খিনি ভাল পাই চাবৰ কাৰণে, তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব। ঠিক আছে।